নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, যিসকল ছাত্ৰ ছাত্ৰী ক্লাছ টুৱেলভত পঢ়ি আছে অৰ্থাৎ ছেকেণ্ড ইয়াৰ ফাইনেল এক্সাম দিব সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি মই লৈছোঁ চ' যিটো তোমালোকৰ অসমীয়া ছাবজেক্ট আছে সাহিত্য কৰক, চ' অসমীয়া ছাবজেক্টৰ যিটো মোৰ মাতৃমুখ দৰ্শন পাঠ আছে চ' সেই পাঠটিৰ পৰা তোমালোকক আজি মই মোৰ মাতৃমুখ দৰ্শন নামৰ পাঠটিৰ পৰা আজি মই তোমালোকক কেইটামান ইম্পৰ্টেঞ্চ কুৱেশ্যন এনচাৰ দেখাম। চ' যিকেইটা ইম্পৰ্টেঞ্চ কুৱেশ্যন এনচাৰ তোমালোকক দেখাম সেইকেইটা টেষ্টৰ পৰা আৰম্ভ কৰি ফাইনেল এক্সামলৈকে অহাৰ খুবেই সম্ভাৱনা আছে বা সেইকেইটাৰ পৰা তোমালোকৰ প্ৰশ্ন পৰীক্ষাত কাটিব। চ' ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ পথৰ পৰা শেষলৈকে মনোযোগেৰে শুনি যাবা। চ' আৰু এটা কথা, যদি তোমালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। চ' এতিয়া বলক মোৰ মাতৃমুখ দৰ্শন নামৰ পাঠটিৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰকেইটা চাই লওঁ। চ' ইয়াত হৈছে প্ৰথমতে মোৰ মাতৃমুখ দৰ্শন। চ' ইয়াত চোৱা, অতি চুম প্ৰশ্ন মূল্যাংক ওৱান। চ' তোমালোকৰ প্ৰথমতে এক মাৰ্কৰ কুৱেশ্যন এনচাৰ দেখাই দিম যিকেইটা ইম্পৰ্টেঞ্চ আছে। চ' এক নম্বৰটো হৈছে মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটো ক'ৰ পৰা সংগ্ৰহ কৰা হৈছে। উত্তৰটো হ'ব মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটো লক্ষ্মীনাথ বেজবৰুৱাৰ একে নামৰ দীঘলীয়া অসম ভ্ৰমণ কাহিনীটোৰ পৰা সংগ্ৰহ কৰা হৈছে। তাৰপিছত তোমালোকে শিকিবা দুই নম্বৰ কুৱেশ্যনটো, সম্বলপুৰ ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত। উত্তৰটো হ'ব উৰিষ্যাত অৱস্থিত। তাৰপিছত তোমালোকৰ চাৰি নম্বৰটো শিকিবা, তিনি নম্বৰটো নালাগে। চাৰি নম্বৰ কুৱেশ্যনটো হৈছে 1930 চনৰ 19 ছেপ্টেম্বৰত সম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰোঁতে বেজবৰুৱাৰ সংগী কোন আছিল। 1930 চনৰ 19 ছেপ্টেম্বৰত সম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰোঁতে বেজবৰুৱাৰ সংগী আছিল তেওঁৰ সহধৰ্মিনী প্ৰজ্ঞাসুন্দৰী আৰু সৰুজনী কন্যা। তাৰপিছত তোমালোকে শিকিবা পাঁচ নম্বৰটো, লক্ষ্মীনাথ বেজবৰুৱাৰ ৰচিত এখন ধেমালীয়া নাটকৰ নাম লিখা। চ' ইয়াৰ উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱাৰ ৰচিত এখন ধেমালীয়া নাটকৰ নাম হ'ল লিটিকাই। চ' ছাত্ৰ ছাত্ৰীসকল, তাৰপিছত তোমালোকৰ আহিছে চমু প্ৰশ্ন মূল্যাংক দুই অথবা তিনি। চ' ইয়াৰ পৰা তোমালোকক দিম দুই তিনি মাৰ্কৰ কাৰণে। এক নম্বৰ যিটো আছে এইটো তোমালোকৰ শিকিব নালাগে, মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটিৰ নামাকৰণৰ তাৎপৰ্য ব্যাখ্যা কৰা। চ' এইটো তোমালোকৰ নালাগে। তাৰপিছত তোমালোকে শিকিবা দুই নম্বৰটো। চ' দুই নম্বৰটো হৈছে মোৰ মাতৃমুখ দৰ্শন শীৰ্ষটি মাতৃশব্দৰে কি বুজোৱা হৈছে। কিমান বছৰৰ পিছত লেখকৰ মাতৃমুখ দৰ্শন হৈছিল। উত্তৰটো হ'ব মোৰ মাতৃমুখ দৰ্শন শীৰ্ষটিত মাতৃশব্দৰে মাতৃভূমি অসমক বুজোৱা হৈছে প্ৰায় ডেৰ দুকুৰি বছৰৰ পিছত লেখকৰ মাতৃমুখ দৰ্শন হৈছিল। তাৰপিছত শিকিবা তিনি নম্বৰ, তিনি নম্বৰটো যিটো আছে এইটো শিকিব নালাগে, লক্ষ্মীনাথ বেজবৰুৱা কটন কলেজৰ ছাত্ৰসকলে কিদৰে অভিনন্দন জনাইছিল। এইটো তোমালোকৰ ইম্পৰ্টেঞ্চ নহয়, চ' এইটো তোমাৰ শিকিব নালাগে, লক্ষ্মীনাথ বেজবৰুৱা কটন কলেজৰ ছাত্ৰসকলে কিদৰে অভিনন্দন জনাইছিল। তাৰপিছত তোমালোকে চাৰি নম্বৰটো শিকিবা, মোৰ মাতৃমুখ দৰ্শনৰ লেখকে উল্লেখ কৰা মজিয়ৰ জ্ঞান কোন আছিল। মোৰ মাতৃমুখ দৰ্শনৰ লেখকে উল্লেখ কৰা মজিয়ৰ জ্ঞান কোন আছিল। উত্তৰটো হ'ব মোৰ মাতৃমুখ দৰ্শনৰ লেখকে উল্লেখ কৰা মজিয় আছিল কবি আৰু বিখ্যাত চাহ খেতিয়ক সদাগৰ চন্দ্ৰ কুমাৰ আগৰৱালা, আৰু জ্ঞান আছিল ল কলেজৰ প্ৰিন্সিপাল জ্ঞাননাথ বৰুৱা। তাৰপিছত তোমালোকে পাঁচ নম্বৰটো শিকিবা, লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীক ভাল লগাৰ তিনিটা কাৰণ উল্লেখ কৰা। বহুত ইম্পৰ্টেঞ্চ হয় এইটো শিকিবা। চ' উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীক ভাল লগাৰ তিনিটা কাৰণ হ'ল ক, চ' ক প্ৰাকৃতিক সৌন্দৰ্য, ব্ৰহ্মপুত্ৰৰ মাজৰ উমানন্দ, কামাখ্যা, অশ্বক্ৰান্ত আদি অলেখ অতুলনীয় প্ৰাকৃতিক সৌন্দৰ্যৰে গুৱাহাটীক ভৰপূৰ, এইসমূহ লেখকক আনন্দ দিছিল। তাৰপিছত খ ঐতিহাসিক উৎকৰ্ষ, গুৱাহাটী বিভিন্ন ঐতিহাসিক স্থানেৰে ভৰপূৰ, এইবোৰ তীৰ্থযাত্ৰীৰ তীৰ্থস্পৃহা পলোৱাৰ বাবে পলুৱাব পাৰে। এই ঐতিহাসিক স্থানসমূহৰ বাবেও গুৱাহাটীক লেখকে ভৰ ভাল পায়। তাৰপিছত গ প্ৰাচীন জ্ঞান গৌৰৱৰ গৰিমা, গুৱাহাটীত থকা বহু প্ৰাচীন স্থানে প্ৰত্নতাত্ত্বিক প্ৰাচীন জ্ঞানৰ দুৱাৰ মুকলি কৰি মনত বিস্ময় জগাই দিব পাৰে, এইবোৰৰ বাবে গুৱাহাটী লেখকৰ ভৰ আদৰৰ। তাৰপিছত চোৱা দীঘল প্ৰশ্ন মূল্যাংক পাঁচ, চাৰি অথবা পাঁচ, বহুত ইম্পৰ্টেঞ্চ হয় এই কুৱেশ্যনটো, তোমালোকে শিকিবা। মোৰ মাতৃমুখ দৰ্শন পাঠটিৰ আধাৰত লক্ষ্মীনাথ বেজবৰুৱাই সম্বলপুৰৰ পৰা গুৱাহাটীলৈ কৰা ৰেল যাত্ৰাৰ চমু বিৱৰণ আগবঢ়োৱা। উত্তৰটো হ'ব কৰ্মসূত্ৰে উৰিষ্যাৰ সম্বলপুৰত থাকিবলৈ লোৱা সাহিত্যৰথী বেজবৰুৱাৰ কৰ্মব্যস্ততাৰ বাবে দীৰ্ঘদিন ধৰি মাতৃভূমি অসমলৈ আহিব পৰা নাছিল। অৱশেষত 1930 চনৰ 19 ছেপ্টেম্বৰত সম্বলপুৰ অসমলৈ বুলি যাত্ৰা আৰম্ভ কৰে। সংগী আছিল সহধৰ্মী প্ৰজ্ঞাসুন্দৰীৰ সৰুজনী। তাৰপিছত কৈছে বেংগল নাগপুৰ ৰেলেৰে সম্বলপুৰৰ পৰা দুঘণ্টা যাত্ৰা কৰি তেওঁ জাৰ চুগুৰা জংচনৰ নামে আৰু তাৰ পৰা কলিকতা অভিমুখী ৰেলত উঠে। তাৰপিছত কৈছে তেওঁলোকে লগত খোৱা বস্তু নিয়া নাছিল যাৰ বাবে তেওঁ পৰিয়ালটোক বুকে লগুণে যাব লগা হ'ল।
ঊনৈশ ছেপ্টেম্বৰত ৰাতি 8 বজাত তেওঁ কলিকতাত নামি এঠাইত এমুঠি খাই নিশাটোৰ বাবে জিৰণি ল'লে। কলিকতাৰ পৰা অসম অভিমুখী যাত্ৰা আকৌ গাড়ীখনত অত্যাধিক যাত্ৰী উঠিও লেখকৰ পৰিয়ালক যথেষ্ট আহুকালত পেলালে। 21 ছেপ্টেম্বৰ লেখকৰ পৰিয়ালে শিয়ালদাহ ষ্টেচন এৰি 22 ছেপ্টেম্বৰত গুৱাহাটীত উপস্থিত হয়হি। সুছাত্রছাত্রীসকল, এইকেইটাই হৈছে আজি তোমালোকৰ দিবলগীয়া ইম্পৰ্টেন্স বা কমন কুৱেশ্যনস এনসাৰ। সুছাত্রছাত্রীসকল, যদি তোমালোকৰ মাজলৈ আজিৰ এইটো ভিডিঅ' ভাল লাগে তেন্তে এটা লাইক কৰিবা, শ্বেয়াৰ কমেণ্ট কৰিবা। চ' এইখিনিতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।